Hi everyone, welcome or welcome back to my channel. So, aji eta notun vlog le apnalokok welcome korisu. Aji eta special din hoy apnalke gom paise title thumbnail sai. Khub dhuniake breakfast korilu, mukhat dhulu. Aru eta ready home. So guys, dhuniake gasa dhui ahilu aru khub dhunia top eta pinisu. Sabo pare bahut cute hoy aru eta amar kamot jabo lagibo. Karon aji business or first day hoy. Kali eta booking ahile mane mo subscriber e korile bahut beshi bhal lagise kali pura bhal ke opening korim but aji olab olab kam ase karon furnitures bilak ohana ta karone jabo lagibo plus aji regalia duty ase gotike dui ta business e milabo lagibo mose bhal ke tuponi jua nai olab mane tuponi hol soko doko keta phuli ase dekhise kintu kali video tot mo dui taman kotha koisilu jar karone bahut comments ahi ase aro dms ahi ase karone mo kobo laisu je skin tu kotha koisilu je agotke bahut beshi bhal hol aro moi potokke skin product recommend nokoru kintu eta duta korilu kintu hokole kole je comment kori dia ba link ot dia description ot dide ki ki use korse hobita hobo so prothomote moi face wash tu switch korisilu moi notun ke ei face wash tu hanibo loisu cetaphil or hydrating foaming cream cleanser aro e to dry to normal sensitive skin hokolo e to use korbo pare to dermatologically tested hoy aro dermatologically recommended brand hoy bahut beshi bhalo agora ma cetaphil er kotha uniyechilo kintu iman teneki use koranasilu but e to use korbo bahut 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 beshi bhal paise so yaro moi link to description ot didim apnalke e to sai lobo aro e tor original price to cetaphil er product bilakor dam to olob beshi hoy offline kinile apnalke dam to beshi bhoribo pare gotike amazon er pra order korbo tate bahut kini discount ot moi pai golu then মই আগতে মেকআপ রিমুভার ইউজ কৰিছিলোঁ মেকআপ রিমুভ কৰিবলে আৰু এভৰিডে আহি ডাইৰেক্ট মানে ওয়াইপ ইউজ কৰিছিলোঁ ওয়েট ওয়াইপস কিন্তু মই লাষ্টত স্বিচ কৰিলোঁ প্ৰডাক্টটো এইটো সেটাফিলৰ এক ক্লিনজাৰ টোলে আজিকালি মই ৰেগুলৰ এইটো ইউজ কৰোঁ আৰু এইটোৰ অৰিজিনেল প্ৰাইচ 399 কিন্তু Amazonত মই কমত পাই গলোঁ সেটাফিলটো ডার্মাটোলজিষ্ট ৰেকমেণ্ডেড ব্ৰেণ্ড হয় মই আকৌ কৈছোঁ গতিকে আপোনালোকে ইউজ কৰিব পাৰে বহুত পজিটিভ ৰিজাল্ট পাইছোঁ দেন আগতে মই ময়শ্চৰাইজাৰো বহুত বেলেগ আনিছিলোঁ কিন্তু এতিয়া মই স্বিচ কৰিলোঁ ময়শ্চৰাইজাৰটো এইটো cetaphil cetaphilৰ ময়শ্চৰাইজাৰ মই ইউজ কৰি আছো এইটোৰ দাম 549 ময়শ্চৰাইজিং লোচন হয় আৰু এটো Amazonত মই বহুত মানে কম দামত পাইছ আপোনালোকে এইকেটা প্ৰডাক্ট ইউজ কৰি যাবচোন বহুত বেছি ভাল পাব দেন ফাউণ্ডেশ্যনটোৰ ওপৰতো কথা মই ফাউণ্ডেশ্যনো স্বিচ কৰিলোঁ মই আগতে অনলি এইটো সানিছিলোঁ এইটো মেবলিনৰ ছুপাৰ ষ্টে ফাউণ্ডেশ্যন হয় এইটো ইউজ কৰিছিলোঁ আফটাৰ ডেট মই গম পালোঁ যে মোৰ স্কিনটো এইটোৱে বেছি ড্ৰাই কৰি দিয়ে চ' মই দুটা মিক্স কৰি লগাওঁ এইটো হৈছে এল এ গাৰ্লছৰ হয় প্ৰাইচটো অকণমান বেছি হয় বাট বহুত ভাল হয় মানে এই দুটা মই মিক্স কৰি আজিকালি লগাওঁ তেতিয়া মোৰ ভালকৈ শ্বেপটো আহি যায় আৰু মোৰ বহুত বেছি ভাল পাইছোঁ এইকেইটা ইউজ কৰি গতিকে আপোনালোকে এইকেইটা আপোনালোকৰ ডেইলি লাইফত ইনক্লুড কৰিব পাৰে মই বহুত বেছি ভাল পাইছোঁ আৰু ভাবিলোঁ আপোনালোককো লিংক এটা দিলোঁ আৰু নতুনকৈ মই এটা ডাভৰ বডি ৱাশ্ব ইউজ কৰিছোঁ এইটো ইমান ধুনীয়া ফ্ৰেগ্ৰেন্স ন একদম ডিপ ময়শ্চৰাইজাৰ বডি ৱাশ্ব হয় বহুত পাৰফেক্টলি মানে ভাল লাগিছে এইটো ক্লিনজো কৰে লগতে ময়শ্চৰাইজাৰো কৰে টু ইন ওৱান হয় গতিকে এইকেইটা আপোনালোকে ট্ৰাই কৰি চাবচোন মইতো বহুত বেছি ভাল পাইছোঁ ট্ৰাই কৰি আৰু মই গোটেইকেইটা প্ৰডাক্ট এমাজনৰ পৰাই লৈছোঁ কাৰণ এমাজনক মই ট্ৰাষ্ট কৰোঁ প্লাছ তাতে ডিল অফ দ্য ডে বিভিন্ন ধৰণৰ অফাৰ চলি থাকে গতিকে বহুত সস্তাত মই পাই যাওঁ আৰু গোটেইখিনি প্ৰডাক্টৰ লিংক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ তাৰোপৰি এমাজনৰ সকলোখিনি প্ৰডাক্ট একদম মানে এক্সপ্ৰেছ ডেলিভাৰী অপশ্যন আছে যাৰ বাবে আপোনালোকে একদম ডোৰ বেল ক্লিক কৰি আপোনালোকক প্ৰডাক্টটো ডেলিভাৰ কৰি যায় আজিকালি আকৌ ওৱান ডে ডেলিভাৰীও আছে একদিনত আপোনালোকে প্ৰডাক্ট ৰিচিভ কৰিব পাৰে আৰু আপোনালোক যদি এমাজনৰ প্ৰথম ইউজাৰ হয় জলদি জলদি ডাউনলোড কৰক আৰু যদি আপোনালোকে অৰ্ডাৰ কৰে দেন আপোনালোকে পাব ফ্ৰী ডেলিভাৰী অপশ্যন আৰু কেছ অন ডেলিভাৰী এমাজনত এভেইলেবল আছে আপোনালোকে কৰিব পাৰিব চ' মই গোটেই লিংকখিনি ডেছক্ৰিপশ্যনত দি থৈছোঁ গ' এণ্ড চেক ইট আউট আৰু এতিয়া আহি গ'লোঁ একদম আমাৰ মৰম লগা বুটিক ৰেগেলিয়াত প্ৰথমতে মই আজি ৰেগেলিয়াত পালোহি চপ'জটো মানে ডিভাইড কৰি লৈছোঁ কামবিলাক ৰেগেলিয়াৰ ডিউটি উইকত দুই তিনিদিনমান থাকে আৰু বাকী এয়াৰ বি এন বিৰ ডিউটি থাকে কাম থাকে গতিকে আজি মোৰ দিনটো ৰেগেলিয়াত দিম আহিলোঁ নতুন বস্তু বহুত আহিছে ৰেগেলিয়াত গতিকে সেইখিনি আপডেট কৰিব লাগিব ষ্টক আপডেট কৰিব লাগিব আৰু ভিডিঅ' চিডিঅ' বনাব লাগিব বহুতখিনি বস্তু আছে কামখিনি কৰি ল'ম বঢ়িয়াকৈ
আৰু এ ৰিগেলিয়া আহি কিবা কিবি কিছুমান কাম কৰিব ওলাইছে মানে অনলাইন পাৰ্চেল পেকিং কৰিব লগা আছিলে এই চেলোৱাৰটো যে হোৱাইট চেলোৱাৰযোৰ কিনিছে বাইজনী আৰু এইযোৰো কিনিছে ৰেড কালাৰ দুপাট্টা থকা চেলোৱাৰযোৰ বহুতেই বেছি ধুনীয়া এই দুযোৰ কিনিছে দেন কাষ্টমাৰ আহিলে আমি কাষ্টমাৰ হেণ্ডেল কৰিলোঁ আৰে বাইদেউ আজি গোটেই মেলা মেলি লৈছে ন একদম ৰিগেলিয়া ৰিগেলিয়া এতিয়া আমাৰ খুব ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে এইবিলাক বেগ চেগবিলাকৰ আমি মানে টেগিং কৰিব লাগে প্লাছ আমাৰ আপোনালোকে জানে আমি পুৰা ফটো আপলোড দি থাকোঁ চব ফটোবিলাক আমি পেজত দিব লাগে খুব ধুনীয়া ধুনীয়া একদম বেগ আহিছে অলপ ডেমো দেখাই দিওঁ এনেকুৱা বেগ এইবিলাক বহুত কম দামত আপোনালোকে পাই যাব পেজটো চাওক মুঠতে ইমান বঢ়িয়া বঢ়িয়া আৰু আমি মানে সেইটোৱে আৰু কোনোবা যদি আমাৰ এনেকুৱা আছে মেকআপ আৰ্টিষ্ট বা কিবা আপোনালোকে আমাৰ কাপোৰ ৰেণ্টতো ল'ব পাৰে আমি মানে নতুনকৈ ৰেণ্ট দি আৰম্ভ কৰিছোঁ এযোৰ আমাৰ গ'ল হা মানে দৰ্শনাই চুট এটা কৰিছিল কাপোৰযোৰ চাব কেনেকুৱা ধুনীয়া এনেকুৱা কাপোৰ আপোনালোকে ৰেণ্টত পাই যাব মেকআপ আৰ্টিষ্ট যদি কোনোবা আছে এইবিলাক একদম ৰেডি টু ৱেৰ কাপোৰ এইবিলাক আপোনালোকে ৰেণ্টত নিব পাৰিব একদম কম প্ৰাইজত আমি দিওঁ ৰেণ্টটো গতিকে নিব পাৰিব আৰু ৰিগেলিয়াটো কটন বাই কটন নুনি কটন বা মাৰ্চাৰাইজ কটন আৰু বিভিন্ন ধৰণৰ চামাৰ ড্ৰেছ বহুতখিনি আহিছে বহুত ধুনীয়া ধুনীয়া কাপোৰ আৰু পাটৰ কাপোৰৰো বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে আপোনালোকে পেজটো চালেই গম পাব খুব কম প্ৰাইচ মানে 9000 মানৰ পৰা পাটৰ কাপোৰ আৰম্ভ হৈ গৈছে উইথ লেবৰেটৰী টেষ্টিং আৰু এখন কটন টছ মেখেলা চাদৰ ইমান ধুনীয়া লগতে গাৰু আৰু মিচিং ডিজাইনৰ বোৱা কাপোৰো আহিছে ৰিগেলিয়াৰ কামখিনি সামৰি এতিয়া আহি গ'লোঁ ৰিগেল ৰিট্ৰিট এইটোৱে মোৰ এয়াৰবিএনবিটো এইটো 3টা ফ্লেট আছে 2BHK টোটেল 6টা বেডৰুম আপোনালোকে আহিব পাৰে অলপ অলপ কাম চলি আছে এতিয়াও পালোঁ ৰিগেল ৰিট্ৰিট এই এণ্টায়াৰ জেগাখিনি আমাৰ হয় মানে টোটেল ইয়াতে 3টা ফ্লেট আছে আৰু আজি ফাৰ্ষ্ট ডে হয় কালি এজন গেষ্ট আহিছিলে মানে এটা গেষ্ট আহিছিলে তো যি থাকিলে বাকী আমি কালিৰ পৰা পুৰা কণ্টিনিউ কৰিম ফাৰ্নিচাৰ্ছ আৰু অলপমান বাকী আছেখিনি কমপ্লিট হৈ যাব আজি ইয়াত মেইনলি ফাৰ্নিচাৰ্ছ দিব আৰু লগতে ক্লিন কৰিব লাগিব ক্লিনিং এণ্ড অল নিজে কৰিছোঁ প্ৰথমতে কালিৰ পৰা যিহেতু গেষ্ট বুকিং আছে গতিকে কি কৰিব আৰু কষ্ট কৰিবই লাগিব আৰু এইটো হৈছে এণ্টায়াৰ বেলকনি ইয়াতে ভাবিছোঁ ফুল লগাওঁ বুলি একদম ৰিয়েল প্লান কেনেকুৱা লাগিব বাৰু জনাবচোন আৰু ঘৰটো ইমান খালী হৈ আছিল দেখিছে নহয় আপোনালোকে আৰু লেতেৰাও হৈ আছিল কাৰণ গেষ্ট থকাৰ পিছত বহুত বেছি লেতেৰা হয় গতিকে গোটেইখিনি আঁতৰাই অলপ ক্লিন কৰিম এতিয়া বঢ়িয়াকৈ আৰু এই বেলকনিটো দেখিছে ইয়াতে মানে বহুত খেলি মেলি কৰিলে উপায় নাই আৰু চাফা কৰিব লাগিব এতিয়া নতুনকৈ বেডশ্বেট ভৰাম কালিয়ে এটা ফ্লেট ধুনীয়াকৈ ৰেডি হ'ল এইটো নেক্সট ফ্লেটটো এইটোতো মানে অলপ পাৰ্টি চাৰ্টি চলিছিল সেইকাৰণে এতিয়া আকৌ নতুনকৈ ইয়াতে বস্তু ভৰাম কাৰণ গেষ্ট একদম বুক কৰি আছে মোক লগ কৰিবলৈও বহুতখিনি আহি আছে গতিকে সেইটো আৰু ক্লিন কৰি ৰখাটো বহুত ইম্পৰ্টেণ্ট হয় আৰু এইফালে এইটো ফ্লেট ৰেডি কৰিছোঁ ইয়াতে ন' স্মকিং ধুনীয়াকৈ লিখি দিছোঁ কাৰণ এচিৰ থকা ৰুমত যদি স্মোক কৰে বহুত বেছি দিগদাৰ হয় মানে আৰু হাউচ ৰুলছখিনিও প্ৰিণ্ট আউট কৰি আনিলোঁ বঢ়িয়াকৈ আৰু কাৰ্টেইনছ লগাই দিছোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰিব আৰু থিমটো অলপমান হোৱাইটত ৰাখিছোঁ মানে হোৱাইট ফাৰ্নিচাৰ্ছ লগাই দিছোঁ ইয়াতো ফাৰ্নিচাৰ্ছ অলপমান সোমালোঁ আৰু আৰ্টিফিচিয়েল প্লাণ্টছো আনিছোঁ সেইবিলাকো লগাম বাৰু এইফালে মেট্ৰেছ চেট্ৰেছ পাৰিলোঁ আৰু কালি গেছ যোৱাৰ পিছত কাপোৰ চাপোৰবিলাক ধুলোঁ বঢ়িয়াকৈ কিচেন চিচেন চাফা কৰিলোঁ মানে এতিয়া গোটেইখিনি কাম অকলেই নিজেই কৰি আছোঁ তাৰপিছতে আমাৰ মানে কাম কৰা মানুহ আহিব কিন্তু 15 তাৰিখমানৰ পৰাহে জইনিং আছে ঘৰ এখনৰ কাৰণে মেইন ইম্পৰ্টেণ্ট কথাটো হৈছে ক্লিনলিনেছ মানে মই যেতিয়া বেলেগ এয়াৰবিএনবিত থাকিব যাওঁ ক্লিন হয়নে নহয় মই বহুত চাওঁ গতিকে সেইকাৰণে কাম কৰি আছোঁ আৰু বেছি কাম চাম কৰা ভিডিঅ' বনাই থাকিবলৈ সময় নহ'লে এতিয়া মই আপোনালোকক দেখাওঁ ফাইনেল ৰিজাল্টটো কাৰণ কালিলৈ গেষ্ট আহিব মই ক্লিন কৰি একদম ৰেডি কৰি থৈছোঁ হাঁহিৰে হাঁহি সামৰিলে হিয়া মোৰ মৰহি যায় আজৰি পৰতে কথাবোৰ গাঁথিলো পাহৰো তোমাকে পাই মৰম কিয়েনে কোৱাই মৰম কিয়েনে কোৱাই ফুতাহিৰে হাঁহি সামৰিলে হিয়া মোৰ মৰহি যায় চ' ফাইনেলি ঘৰ পালোঁহি আৰু আজি দিনটো বহুত বেছি হেক্টিক গ'ল আৰু নতুন বিজনেছৰ যিহেতু আজি ফাৰ্ষ্ট ডে হয় গতিকে বহুতখিনি কাম আছিলে আৰু আই এম হেপ্পী যে বহুতখিনি বুকিং আহিছে কিন্তু অকণমান হেক্টিক হৈ গৈছে বিকজ অকলেই গোটেইখিনি হেণ্ডেল কৰিব লাগিব সেইকাৰণে অকণমান টেনশ্যন হৈ গৈছে
but একো নাই কৰিবলৈ আৰু দেখিছে মই কিমান বেছি টায়ার্ড মোৰ একদম টোপনি লাগিছে মানে আজি তথাপি মই এই ভিডিওটো আজি শ্বুট কৰি আছো ইমান বেছি দেখাব নোৱাৰিলো কিন্তু যিমান পাৰো শ্বুট কৰিছো বিকজ স্পেশাল ডে বিলাক বহুত ইম্পৰ্টেণ্ট হয় লাইফত আৰু আপোনালোকক শ্বেয়াৰ কৰাৰ লগতে এই মেমৰিজটো ধৰি ৰাখিব পাৰিলেও বহুত বেছি ভাল লাগে এণ্ড দেটছ ইট ফৰ টুডেজ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব লগতে এইটো ৰিগেল ৰিট্ৰিট এইটো মোৰ নতুন প্ৰপাৰ্টিটোৰ ইনষ্টাগ্ৰাম আইডি হয় লগতে ৰিগেলিয়া বাই ডি জে পি এইটো এবাৰ চেক কৰিব আৰু মোৰ পাৰ্চনেল যিটো ইনষ্টাগ্ৰাম টুপিত্ৰ দত্তকো চেক কৰিবলৈ নাপাহৰিব I'll meet you super soon in my next video. Till then, take care and bye-bye. Love you all.